हाय फ्रेंड्स মই ৰবল আপোনালোক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ আজি আমি Realme ফালৰ পৰা এটা নতুন মোবাইল লঞ্চ কৰিব গৈছে হেতু হৈছে Realme 8 তাৰে আজি আমি ফুল স্পেসিফিকেশন আৰু ইয়াৰ কুইক ৰিভিউ লৈ আহিছো এই মোবাইলটোত কি ফিচাৰ্স পাব আপোনালোকে তাৰে ডিটেইলছ আমি আজি আপোনালোকৰ আগত ক'ব লৈছো ফাৰ্স্ট ফিচাৰ্সটো হৈছে ইয়াতে নতুন মোবাইল ইয়াতে বাজেটৰ ভিতৰত আপোনালোকৰ বাজেটৰ ভিতৰত এই মোবাইলটো পাব গতিকে আপোনালোকে যদি Realme এটা নতুন মোবাইল ল'ম বুলি ভাবিছে তেতিয়াহলে Realme 8 এর ফালে যাব পাৰে ইয়াৰ যেটো প্ৰাইস আছে 13000 ৰ পৰা 17500 ভিতৰত এটো আপোনালোকে প্ৰাইস ৰেঞ্জ পাব Realme 8i আগৰ যেটো Realme 8 সিৰিজ তাতকৈ এটো অলপ বেলেগ ডিফাৰেন্ট হয় গতিকে আপোনালোকে ইয়াতে ক্যামেৰা ফালৰ পৰা মানে এটা ঠিকঠাক ৰেঞ্জৰ ভিতৰত প্ৰাইস পাব Realme 8 এর যেটো ডিসপ্লে হয় হেতু আছে 6.6 ইঞ্চি LCD ডিসপ্লে তারপর ইয়াত 120 Hz রিফ্রেশ রেট আৰু 400 ppi আছে ইয়াত গতিকে আপোনাৰ ডিসপ্লে যেটো ব্ৰাইটনেস লেভেল বা ডিসপ্লে যেটো আপোনালোকে টাচ স্মুথনেস হেতু আপোনালোকে এই ডিসপ্লে হনত পাব চিপসেটৰ প্ৰচেছৰ ইয়াৰ আছে MediaTek Helio G95 প্ৰচেছৰ গতিকে এটো 12 নানোমিটাৰ চিপসেট গতিকে আপোনালোকে ইয়াতে এটা ঠিকঠাক স্পিড পাব গেমিংৰ হেতুটো এটা ঠিকঠাক স্পিড পাব যেটো এটো octa-core প্ৰচেছৰ এটো ৰানিং কৰিব গতিকে আপোনালোকে এটা মিড ৰেঞ্জৰ ফোন হিচাপে ইয়াক ল'ব পাৰে মেমৰি ফালৰ পৰা যদি ইয়াৰ আছে 4GB 64GB আৰু 6GB 128GB আছে ইয়াৰ আছে UFS 2.1 ত আপোনালোকে এটো ষ্টৰেজ পাব ক্যামেৰা ফালৰ পৰা যদি ইয়াৰ আছে ৰিয়াৰ ক্যামেৰা 50 মেগাপিক্সেল 2 মেগাপিক্সেল আৰু 2 মেগাপিক্সেল আপোনালোকে ইয়াত তিনিটা ট্ৰিপল ৰিয়াৰ ক্যামেৰা পাব গতিকে আপোনালোকে পিক্সাৰৰ ক্ষেত্ৰত এটা ভাল ঠিকঠাক লেভেলৰ পিক্সাৰ এটা পাই যাব ইয়াত পেনোৰামা মোড আছে আপোনালোকে ভিডিও কৰিব পাৰিব 30 fps ত কৰিব পাৰিব ফ্ৰন্ট ক্যামেৰা ফালৰ পৰা যদি ইয়াত আছে 16 মেগাপিক্সেলৰ ফ্ৰন্ট ক্যামেৰা ব্যাটারি ফালৰ পৰা যদি ইয়াত আছে 5000 mAh ব্যাটারি প্লাস ইয়াতে আছে আপোনালোকে ফাস্ট চাৰ্জিং 18 ভোল্টৰ ফাস্ট চাৰ্জিং পাব ইয়াত 18 ওয়াটৰ ফাস্ট চাৰ্জিং আপোনালোকে ইয়াতে সাপোৰ্ট কৰিব গতিকে আপোনাৰ মোবাইলটো কম সময়ৰ ভিতৰত চাৰ্জ হৈ যাব আৰু 5000 mAh ব্যাটারি আপোনালোকে হেভি ব্যাটারি হয় গতিকে আপোনালোকে এটো ফোন চাব পাৰে ফিচাৰ্সৰ ফালৰ পৰা যদি ইয়াত আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ আছে সাইড মাউন্টেড ফিংগাৰপ্ৰিন্ট পাব আপোনালোকে তাৰপৰ ইয়াত আছে 3.5 mm হেডফোন জ্যাকো আছে আজিকালি প্ৰায় বেছিভাগ লেটেষ্ট মোবাইলতে হেডফোন জ্যাক না থাকে কিন্তু Realme ফালৰ পৰা এটো এই মোবাইলটোত আপোনালোকে হেডফোন জ্যাক পাব এটো Realme 8 এৰ যেটো প্ৰাইস হেতু 13000 পৰা 17500 মানৰ ভিতৰত পাই যাব আপোনালোকে এটো মোবাইল যদি হে এটা Realme ফালৰ পৰা যদি আপোনালোকে Realme পছন্দ হয় তেতিয়াহলে Realme ফালৰ পৰা এই মোবাইলটো ফালে যাব পাৰে যদি হে আগৰ ভিডিওবোৰ চোৱা না আপোনালোকে তেনেহলে আমাৰ চেনেলত আগৰ ভিডিওবোৰ আছে আপোনালোকে চাব পাৰে আমি এনেকুৱা মোবাইলৰ ক্ষেত্ৰত বা গেজেটৰ ক্ষেত্ৰত আমি ভিডিও লওঁ গতিকে আপোনালোকে যেন আমাৰ চেনেলটোত এই ভিডিওবোৰ চাই আমাক সাপোৰ্ট কৰাৰ কাৰণে ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে জয় আই অসম